গুৱাহাটীত দেশৰ বিভিন্ন প্ৰান্তৰ উৎখাত চাইবাৰ চক্ৰ বিৰুদ্ধে চিবিআই মাৰাথন অভিযান দিল্লী নয়ডা গুৰগ্ৰাম আৰু গুজৰাটকে ধৰি দেশৰ 24টা স্থানৰ উৎখাত কৰিলে কেইবাটাও কল চেণ্টাৰ গুৱাহাটী মহানগৰীৰ চাঞ্চল্যকৰ দিন ডকাইতি বাইকত অহা দুৰ্বৃত্ত এজন লোকৰ পৰা থপি আনিলে 5 লাখ টকা গুৱাহাটীৰ আঠগাঁৱত সংঘটিত হৈছে এই ঘটনা বেংকৰ পৰা লোকজনে উলিয়াই আনিছিল ধনৰাশি দিছপুৰ চক্ৰত সংঘটিত ভয়ংকৰ ভূমি কেলেংকাৰী সন্দৰ্ভত মুখ খুলিলে আৰক্ষী আয়ুক্ত আৰু জিলা উপায়ুক্তই ভূমি কেলেংকাৰীত এটা ৰেকেটৰ সম্ভেদ পাইছিল আৰক্ষীয়ে এই ৰেকেটটোত আছিল চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী অধিবক্তা আৰু দালাল জড়িত ডাঙৰ শ্যাম ঠাই বাৰীত 27 নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত শিক্ষাৰ্থী কঢ়িওৱা বাছ বলেৰ বাহনেৰে মুখামুখি সংঘৰ্ষ বাছখনৰ দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হৈছে 45 গৰাকী ছাত্ৰী চালকজনৰ অৱস্থা সংকটজনক আছুৰ নতুন কেন্দ্ৰীয় সমিতি ঘোষণা উৎপল শৰ্মা আছুৰ নতুন সভাপতি সাধাৰণ সম্পাদক হিচাপে পুনৰ নিৰ্বাচিত শংকৰ জ্যোতি বৰুৱা মুখ্য উপদেষ্টা হিচাপে থাকিব সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য বিষয়ববীয়া সভাত নতুন কমিটি ঘোষণা মহানগৰীৰ 12ত উৎখণ্ডালি কৰা জি এম চিৰ 3 ছাত্ৰক বহিষ্কাৰ ছমাহৰ বাবে বহিষ্কাৰ 3ওগৰাকী ছাত্ৰক বহিষ্কৃত কনিষ্ঠ চিকিৎসক গোলাঘাটৰ শুভাংশু শইকীয়া তৃতীয় বৰ্ষৰ ছাত্ৰ হোজাই ঋষিকেশ বিপাক্ষ আৰু তৃতীয় বৰ্ষৰ ছাত্ৰ মঙলদৈৰ শশাংক কাশ্যপ বজালি চিলনি চোৰে কাঢ়ি নিলে মোবাইল ফোন নগদ ধন নথি পত্ৰসহ 2 ছাত্ৰীৰ বেগ বজালিৰ পাটাচাৰ কুচি থানাৰ সমীপতে চিলনি চোৰৰ কণ্ঠক এগৰাকী ছাত্ৰী বজালিৰ ভটনে বিশ্ববিদ্যালয়ৰ আৰু আনগৰাকী পাটাচাৰ কুচি শিক্ষণ প্ৰশিক্ষণ মহাবিদ্যালয়ৰ গুৱাহাটীৰ ঝানমাৰীৰ পৰা সন্ধানহীন এজন চিকিৎসক নিজৰাপাৰাৰ এপাৰ্টমেণ্টৰ পৰা সন্ধানহীন হৈ আছে চিকিৎসকগৰাকী আত্মহত্যাৰ টোকা লিখি 3 দিনে সন্ধানহীন সন্ধানহীন চিকিৎসকজনৰ নাম হৈছে ডাক্তৰ বিকাশ ৰঞ্জন দাস ৰঙাপাৰাত মানৱ সৰবৰাহকাৰীৰ পৰা অৰুণাচলী এগৰাকী কিশোৰীক উদ্ধাৰ ৰেলৱে আৰক্ষীৰ 13 বছৰীয়া জনজাতীয় কিশোৰীক বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি আনিছিল অসমৰ এজন যুৱকে ষষ্ঠ শ্ৰেণীৰ ছাত্ৰীগৰাকীক অপহৰণ কৰি আনিছিল হোজাই জিলাৰ 1 নং টুঙীয়া গাঁৱৰ দিলবাৰ হুছেইনে আৰু বহিৰাজ্যত নিৰুদ্দিষ্ট বাক্সাৰ 3জন লোক মহাৰাষ্ট্ৰৰ পৰা ঘৰলৈ উভতি অহাৰ পথত নিৰুদ্দিষ্ট হৈছে লোক 3জন বিগত 15 নৱেম্বৰৰ পৰা সোংসূত্ৰ নাই লোক 3জন নিৰ্দিষ্ট লোক 3জন ক্ৰমে চৰণ নাৰ্জাৰী গকুল দাস আৰু পৱন খেৰৱাৰ